বিহুৰ সময়তে মোবাইল কোম্পানী চাওমিয়ে দুটাকৈ নতুন মোবাইল ফোন মুকলি কৰিছিল। অত্যাধুনিক প্ৰযুক্তিৰে নিৰ্মিত চাওমিৰ নতুন মডেলকেইটা হ'ল ৰেডমি 12C আৰু ৰেডমি নোট 12। এই মোবাইলকেইটা ক্ৰয় কৰিলে আকৰ্ষণীয় পুৰস্কাৰ লাভ কৰাৰ ঘোষণা কৰিছিল কোম্পানীটোৱে। শিৱসাগৰ আমগুৰিৰ প্ৰশান্ত চুতীয়া নামৰ এই ব্যক্তিজনে ক্ৰয় কৰিছিল ৰেডমিৰ নতুন মডেলৰ এটা ফোন আৰু তাৰ পিছতেই ভাগ্য ফুলিল প্ৰশান্ত চুতীয়াৰ। আৰু এইখন ৰয়েল এনফিল্ড হাণ্টাৰ লাভ কৰিলে প্ৰশান্ত চুতীয়াই। মই এটা মোবাইল কিনিছিলোঁ আমগুৰি পৰা, এমআইৰ ৰেডমি 10A। সেইটো কিনোতে অফাৰটো স্কেন কৰিছিলোঁ, স্কেন কৰাৰ পিছত এমাহৰ পিছত মই খবৰটো দিছে, তেতিয়া গম পাইছে যে মই উইনাৰ হৈছোঁ অসমৰ ভিতৰত। এতিয়া ভাল লাগিছে, মনটো বহুত উৎফুল্ল হৈছে। আনহাতে মোবাইল কোম্পানীটোৱে প্ৰতি বছৰে বিহুৰ সময়ত এনেধৰণে গ্ৰাহকসকলক দি আহিছে আকৰ্ষণীয় পুৰস্কাৰ। এইবাৰ এই উপহাৰ আনুষ্ঠানিকভাৱে প্ৰদান কৰিলে প্ৰশান্ত চুতীয়াক। আমাৰ অফাৰ প্ৰতি বছৰে আমি এপ্ৰিল বিহুৰ সময়ত আমি দিওঁ। এইবাৰ আছিল কি, আমি ডেইলি লাকি ড্ৰ কণ্টেষ্ট ৰাখিছিলোঁ আৰু 16 এপ্ৰিলৰ দিনা মেগা লাকি ড্ৰ কণ্টেষ্ট আছিল, য'ত আপুনি ৰয়েল এনফিল্ড হাণ্টাৰ এখন আছিল। তো দাদাই সেইদিনা পাৰ্চেজ কৰিলে ৰেডমি 10A আৰু তেখেত লাকি আছিল, লাকি এনাফ টু গেট দি ৰয়েল এনফিল্ড। বিহুৰ সময়তে মোবাইল কোম্পানী চাওমিয়ে দুটাকৈ নতুন মোবাইল ফোন মুকলি কৰিছিল। অত্যাধুনিক প্ৰযুক্তিৰে নিৰ্মিত চাওমিৰ নতুন মডেলকেইটা হ'ল ৰেডমি 12C আৰু ৰেডমি নোট 12। এই মোবাইলকেইটা ক্ৰয় কৰিলে আকৰ্ষণীয় পুৰস্কাৰ লাভ কৰাৰ ঘোষণা কৰিছিল কোম্পানীটোৱে। শিৱসাগৰ আমগুৰিৰ প্ৰশান্ত চুতীয়া নামৰ এই ব্যক্তিজনে ক্ৰয় কৰিছিল ৰেডমিৰ নতুন মডেলৰ এটা ফোন আৰু তাৰ পিছতেই ভাগ্য ফুলিল প্ৰশান্ত চুতীয়াৰ। আৰু এইখন ৰয়েল এনফিল্ড হাণ্টাৰ লাভ কৰিলে প্ৰশান্ত চুতীয়াই। মই এটা মোবাইল কিনিছিলোঁ আমগুৰি পৰা, এমআইৰ ৰেডমি 10A। সেইটো কিনোতে অফাৰটো স্কেন কৰিছিলোঁ, স্কেন কৰাৰ পিছত এমাহৰ পিছত মই খবৰটো দিছে, তেতিয়া গম পাইছে যে মই উইনাৰ হৈছোঁ অসমৰ ভিতৰত। এতিয়া ভাল লাগিছে, মনটো বহুত উৎফুল্ল হৈছে। আনহাতে মোবাইল কোম্পানীটোৱে প্ৰতি বছৰে বিহুৰ সময়ত এনেধৰণে গ্ৰাহকসকলক দি আহিছে আকৰ্ষণীয় পুৰস্কাৰ। এইবাৰ এই উপহাৰ আনুষ্ঠানিকভাৱে প্ৰদান কৰিলে প্ৰশান্ত চুতীয়াক। আমাৰ অফাৰ প্ৰতি বছৰে আমি এপ্ৰিল বিহুৰ সময়ত আমি দিওঁ। এইবাৰ আছিল কি, আমি ডেইলি লাকি ড্ৰ কণ্টেষ্ট ৰাখিছিলোঁ আৰু 16 এপ্ৰিলৰ দিনা মেগা লাকি ড্ৰ কণ্টেষ্ট আছিল, য'ত আপুনি ৰয়েল এনফিল্ড হাণ্টাৰ এখন আছিল। তো দাদাই সেইদিনা পাৰ্চেজ কৰিলে ৰেডমি 10A আৰু তেখেত লাকি আছিল, লাকি এনাফ টু গেট দি ৰয়েল এনফিল্ড। ব্যুৰো ৰিপৰ্ট, DY365।